নিশ্চয়কৈ এইবাৰ আমি সকলোৱে মিলি বা চৰকাৰৰ যোনটো আহ্বান জনাইছে যে সকলোৱে আজাদী কা অমৃত মহোৎসৱ অতি ধুনীয়াকৈ উদযাপন কৰিব লাগে, হৰ ঘৰ তিৰংগা লগাব লাগে। তো আমিও সেইটো সজাগতামূলকভাৱে আমিও এখন গোটেই যাতে ওচৰ পাছৰ অঞ্চলৰ ৰাইজকো আমি এই সজাগতামূলক এইখিনি জনাব পাৰোঁ, তাৰ বাবে আমি এটা ৰেলী উলিয়াইছোঁ। তো সেইটোৱে আমি সকলোকে আহ্বান জনাম আপোনালোকৰ চেনেলৰ জৰিয়তে যে সকলোৱে ঘৰে ঘৰে এইবাৰ যাতে ভাৰতৰ জাতীয় পতাকা উত্তোলন কৰে। ইয়াতে আমাৰ ধৰক যোনখিনি হেডকোৱাৰ্টাৰত আছে এইখিনি প্ৰায় 150 হ'ব, 150 ষ্টাফ। এইটো ধৰক আমি প্ৰায়ে অঞ্চল বিশেষকৈ বা য'ত মানুহ আছে য'ত এৱাৰ কৰিব লাগে সেইখিনি জেগা চাই চাই আমি কৰি থাকিম এইকেইদিন, বা নহয় নহয় আমি এনেই 12 তাৰিখলৈকে কৰিম আৰু 13 তাৰিখ আৰু 14 তাৰিখ ৰাতিপুৱা আমি নিজে প্ৰচেছন উলিয়াম, ধৰক 5-10 কিলোমিটাৰ যি পাৰোঁ।